কবিতাৰ শিৰোনাম দেউতা। সৃষ্টিৰ আদিতম ৰসেৰে গঢ়ি পিটি সাজিছিলা মোক তোমাৰ নিপুণ শিল্পী সত্তাৰে। সেন্দুৰীয়া শৈশৱত স্নেহৰ পৰশ দি হাঁহি বিৰিঙালা জীৱনলে। তোমাৰ সপোন আছিল পোনাকণ ডাঙৰ হৈ ভাল মানুহ হ'ব। যান্ত্ৰিকতাই বিধ্বস্ত কৰা মানুহৰ চহৰত আচলতে মই পাৰিছোনে ভাল মানুহ হ'ব? তোমাৰ সপোনৰ পিছত মই এতিয়াও দৌৰি আছো দেউতা, আৰু ভাৰাক্ৰান্ত হৈ চিনাকিবোৰৰ মাজতো অচিনাকি হৈ পৰিছো। মই মানুহক প্ৰাণ ভৰি ভাল পাওঁ, মই মানুহক বিশ্বাস কৰোঁ। এয়াতো মোৰ দোষ নহয়। তেন্তে কিহৰ বাবে তোমাৰ মোৰ মাজৰ স্নেহৰ বান্ধোনটো শিথিল হৈ পৰিছে? মই বুজি পোৱা নাই। জীৱন সংগ্ৰামত তুমিতো শিকাইছিলা হাঁহি হাঁহি জীয়াই থকাৰ। যদিও যন্ত্ৰণাই মোক খেদি ফুৰিছে, মই ভাগৰা নাই দেউতা। জীৱনৰ পৰাও হেৰাই যাব বিচৰা নাই, কাৰণ এই জীৱন তোমাৰ অনুপম দান। তুমি সুখী হোৱাৰ জোখাৰে মোৰ সৰ্বস্ব উজাৰি দিম। মোক ভুল নুবুজিবা দেউতা, মই তোমাৰেই সন্তান, আৰু তুমি মোৰ ঈশ্বৰ।